নমস্কাৰ সুপ্ৰভাত আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে আমি জীৱন যাত্ৰাই দৈনিক ৰাশিফল শিতানত লৈ আহিছো আজিৰ দিনটো ৰাশি অনুযায়ী ফলাফল সমূহ আজি শাওন মাহৰ 21 তাৰিখ শনিবাৰ 1428 ভাস্কৰাব্দ আৰু 1943 শকাব্দ ইংৰাজীৰ 2021 বৰ্ষৰ আগষ্ট মাহৰ 7 তাৰিখ আজি সূৰ্যোদয়ৰ সময় 4:55 আৰু সূৰ্যাস্তৰ সময় 6:02 আজি তিথি হৈছে কৃষ্ণা চতুৰ্দশী তিথি সন্ধিয়া 7:12 পিছত অমাৱস্যা তিথি হ'ব নক্ষত্ৰ পুনৰবহু নক্ষত্ৰ পুৱা 8:16 পিছত পুষ্যা নক্ষত্ৰ হ'ব যোগ সিদ্ধি যোগ নিশা 12:37 পিছত ব্যতিপাত যোগ হ'ব করণ বিস্তিকরণ পুৱা 6:55 পিছত শকনীকরণ হ'ব আনহাতে সন্ধিয়া 7:12 পিছত চতুষ্পাতকরণ হ'ব এতিয়া আহিছো আজিৰ দিনটোত ভূমিষ্ঠ হোৱা শিশুসকলৰ বিষয়ে আজি জন্ম হোৱা শিশুসকলৰ ৰাশি হ'ব কৰ্কট ৰাশি বৰ্ণ হ'ব বিপ্ৰ বৰ্ণ আনহাতে গণ হ'ব দেৱগণ এতিয়া আহিছো আজিৰ দিনটোত স্বৰ্গগামী হোৱাসকলৰ বিষয়ে আজি মৃতকে ত্ৰিপাত দুখ পাব পুৱা 8:38 পিছত স্বৰ্গগামী হোৱাসকলে একপাত দুখ পাব যাত্ৰা আজিৰ দিনটোত যাত্ৰা পুৱা 6:51 পিছত শুভ পূব দিশত আপুনি আজিৰ দিনটোত বিশেষ শুভকৰ্মৰ বাবে যাত্ৰা নকৰাই ভাল পুৱা 8:38 পিছত পশ্চিম দিশত যাত্ৰা নিষিদ্ধ পুনৰ দিনৰ 3:00 পিছত দক্ষিণ দিশত যাত্ৰা নিষেধ শুভকৰ্ম পুৱা 8:38 পিছত বিপন্যাৰম্ভ আদি শুভকৰ্ম আজিৰ দিনটোত দেখা যায় বিবিধ শ্ৰাদ্ধ চতুৰ্দশীৰ একোদিষ্ট আৰু সপিন্দন এতিয়া আহিছো আজিৰ দিনটোৰ অৰ্থাৎ 21 শাওনৰ দিনটোৰ বিশেষত্বলৈ অসমৰ প্ৰসিদ্ধ কবি প্ৰবন্ধকাৰ ঔপন্যাসিক ভাষা সাহিত্যৰ গৱেষক নাট্যকাৰ সমালোচক আৰু শিক্ষক ডিম্বেশ্বৰ নেওগৰ জন্মদিন 1966 চনৰ অসম সাহিত্য সভাৰ ডিগবৈত অনুষ্ঠিত হোৱা অধিৱেশনৰ সভাপতিত্ব কৰাৰ লগতে অসম সাহিত্য সভাৰ পত্ৰিকাৰ সম্পাদকৰ পদটোত শ্ৰদ্ধাৰ নেওগদেৱ নিয়োজিত হৈছিল আনহাতে আহতগুৰি সত্ৰৰ স্বৰ্গীয় চণ্ডীবায়ৰ দেৱৰ নগাঁৱৰ কৰ্ণবাপা খাটনীয়াৰ দেৱৰ তিৰুভাৱ তিথি খাদ্যৰ দিশত আজিৰ দিনটোত চতুৰ্দশী হোৱা হেতুকে মাটিমাহ খোৱা নিষেধ এতিয়া আহিছো আজিৰ দিনটোৰ ৰাশিফলসমূহলৈ আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব আমি প্ৰেৰণা পাম আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব প্ৰথমেই আহিছো মেষ ৰাশিলৈ মেষ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটোত ব্যস্ততা বৃদ্ধি পাব আপুনি আজি পূৰ্বতে হেৰুৱা দ্ৰব্য বা ধন উদ্ধাৰ কৰিবলৈ সক্ষম হ'ব কাৰ্যক্ষেত্ৰত আপুনি আজি অধিক যাতায়াতৰ সন্মুখীন হ'ব যদিও সুযোগ লাভ কৰিব ব্যৱসায়ৰ লগত জড়িতসকলে পুৰণি বন্ধুৰ দ্বাৰা উপকৃত হ'বলৈ সক্ষম হ'ব পাৰিবাৰিক দিশত আপোনাক আজি আনন্দিত দেখা যাব জীৱনসংগীৰ প্ৰতি কৃতজ্ঞ হ'ব ছাত্ৰ ছাত্ৰীসকল কেৰিয়াৰক লৈ অতি সচেতন হোৱা পৰিলক্ষিত হ'ব এই ৰাশিৰ নিবনুৱাসকলৰ প্ৰস্তুতি সম্বন্ধীয় ব্যস্ততা আজিৰ দিনটোত বৃদ্ধি পাব প্ৰেমত বহুদিনীয়া মতানৈক্যতাৰ অন্ত পৰা দেখা যায় স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটোত ৰক্তচাপ সম্বন্ধীয় কাৰণে আমনি কৰিব পাৰে খাদ্য গ্ৰহণৰ প্ৰতি সংযমী হওক মেষ ৰাশিৰ জাতক জাতিকাসকলে সদাশিৱৰ নাম লৈ দিনটো আৰম্ভ কৰক
শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। মেষ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং ৰঙা, সেউজীয়া আৰু কমলা। শুভ সংখ্যা 2 আৰু 7। শুভ ধাতু হৈছে তাম আৰু সোণ। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ বৃষ ৰাশিলৈ। এই ৰাশিৰ জাতক জাতিকাসকলৰ কোনো কাৰ্যত হোৱা ব্যাঘাতে মনত অশান্তিৰ ভাৱ সৃষ্টি কৰিব পাৰে, যাৰ বাবে আপুনি আজি চিন্তিত হৈ থাকিব। আপুনি আজি বাৰ্তালাপৰ ক্ষেত্ৰত নমনীয় হ'বলৈ যত্ন কৰক। পাৰ্যমানে অনাহক কথাত নিজৰ মত প্ৰদান কৰাৰ পৰা বিৰত থাকক। ঘৰুৱা দিশত শুভ। কৰ্মস্থানত চিন্তা বৃদ্ধি পোৱাৰ সম্ভাৱনা দেখা যায়। ব্যৱসায়ীসকলে আনৰ লগত নিজকে তুলনা নকৰিব। নিবনুৱাসকলক আত্মবিশ্বাসী হোৱা দেখা যাব। ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যতক লৈ চিন্তিত হ'ব পাৰে। প্ৰেমত মৌনতা অৱলম্বন কৰক, অন্যথা বিবাদৰ সৃষ্টি হোৱাৰ সম্ভাৱনা দেখা যায়। স্বাস্থ্যৰ দিশত শুভ যদিও আপোনাৰ আজি মানসিক চাপ বৃদ্ধি পাব পাৰে, সেয়েহে জিৰণিৰ প্ৰতি ধ্যান দিয়ক। আপুনি আজি শনি দেৱতাৰ জপ কৰিলে শুভ ফল লাভ কৰিবলৈ সক্ষম হ'ব। বৃষ ৰাশিৰ অধিপতিসকলৰ শুভ ৰং হালধীয়া আৰু বগা। শুভ সংখ্যা 2 আৰু 7। ধাতু হৈছে সীসা। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ ব্যক্তিসকলৰ আজিৰ দিনটোত বন্ধু লাভৰ যোগ দেখা যায়। কোনো কাৰ্যৰ সফলতাই মনত অহংকাৰ ভাৱ আনিব পাৰে, যাৰ ফলত অনাহক বিপদত পৰাৰ শংকাও দেখা যায়। আপুনি আজি আনৰ লগত বাৰ্তালাপৰ ক্ষেত্ৰত নমনীয় হ'বলৈ যত্ন কৰক। কৰ্মস্থানত নিজৰ দক্ষতাৰ ওপৰত বিশ্বাস বৃদ্ধি পাব। ব্যৱসায়ীসকলে আনৰ লগত নিজকে তুলনা নকৰিব। নিজৰ কৰ্মত অধিক গুৰুত্ব প্ৰদান কৰিবলৈ যত্ন কৰক। সামাজিক দিশত আপোনাৰ সুনাম বৃদ্ধি পাব যদিও শত্ৰুৰ অপবাদৰ পৰা সাৱধানে চলক। পাৰ্যমানে অনাহক কথাত নিজৰ মত প্ৰদান কৰাৰ পৰা বিৰত থাকক। ঘৰুৱা দিশত শুভ। সন্তানৰ প্ৰতি গুৰুত্ব বৃদ্ধি পাব। নিবনুৱাসকলে আনৰ সঁহাৰি লাভ কৰিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰীসকলৰ কষ্ট বৃদ্ধি পাব, কিন্তু সফলতা অৰ্জনৰ যোগ। প্ৰেমত মতানৈক্যতা আহিলে মৌনতা অৱলম্বন কৰক। স্বাস্থ্যৰ দিশত মধ্যমীয়া যদিও আপুনি আজি বিজলুৱা খাদ্য গ্ৰহণৰ পৰা আঁতৰি থাকক। মিথুন ৰাশিৰ অধিপতিসকলে ভগৱান সদাশিৱক আৰাধনা কৰিলে বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। মিথুন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বগা। শুভ সংখ্যা 5 আৰু 9। শুভ ধাতু হৈছে তাম। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো ব্যস্ততাপূৰ্ণ হোৱাৰ লগতে নতুন বন্ধুত্ব স্থাপনে আপোনাৰ আজিৰ দিনটো আনন্দময় কৰি তুলিব। কৰ্মস্থানত আপোনাক আজি উদ্যমী হোৱা দেখা যাব। আপুনি আজি তুলনামূলকভাৱে অধিক যাতায়াত কৰিবলগীয়া হ'ব পাৰে। ব্যৱসায়ীসকলৰ খৰচৰ মাত্ৰা সামান্য বৃদ্ধি পালেও দিনটো শুভ দেখা যায়। আপুনি আজি নতুন প্ৰস্তাৱ লাভ কৰাৰ সম্ভাৱনা আছে। ঘৰুৱা দিশত
আপোনাক আজি উৎসাহী হোৱা দেখা যাব। পিতৃ-মাতৃৰ প্ৰতি আপোনাৰ দায়িত্ব বৃদ্ধি পাব। নিবনুৱাসকলে বন্ধুৰ পৰা সহায় লাভ কৰিবলৈ সক্ষম হ'ব। ছাত্ৰ-ছাত্ৰীসকলে আধৰুৱা হৈ থকা অধ্যয়ন সম্পূৰ্ণ কৰিবলৈ যত্ন কৰক। প্ৰেমৰ দিশত আপোনাক আজি কোনো কথাই আনন্দিত কৰি ৰাখিব। স্বাস্থ্যৰ দিশত বদহজম আদি কাৰণে সামান্য অশান্তি দিব পাৰে। পৰ্যাপ্ত টোপনি যাবলৈ যত্ন কৰক। আপুনি ভগৱান সদাশিৱক আৰাধনা কৰিলে বহু বিপদৰ পৰা পৰিত্ৰাণ পাব পাৰিব। কৰ্কট ৰাশিৰ অধিপতিসকলৰ শুভ ৰং আকাশী। শুভ সংখ্যা 4, 7 আৰু 10। শুভ ধাতু হৈছে ৰূপ। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এইবাৰ আহিছোঁ সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ ব্যক্তিসকলে আজি সামাজিক দিশত যশস্যা লাভ কৰিবলৈ সক্ষম হ'ব। দীৰ্ঘদিনীয়া প্ৰচেষ্টাই সফলতা আনিব। কৰ্মস্থানত ব্যস্ততা বৃদ্ধি পাব। ব্যৱসায়ীসকলে সাহসী পদক্ষেপ ল'বলৈ সক্ষম হ'ব। আপোনাক লৈ আজি আত্মীয়ই গৌৰৱ অনুভৱ কৰা দেখা যাব। কোনো কৰ্মত হাত দিয়াৰ আগতে ভালদৰে বিশ্লেষণ কৰি লওক। সাহিত্য সংস্কৃতিৰ লগত জড়িতসকলৰ সন্মান বৃদ্ধিৰ যুগ। নিবনুৱাসকলৰ সফলতাৰ পথ প্ৰশস্ত হ'ব। ছাত্ৰ-ছাত্ৰীসকলে অধিক কষ্টসহিষ্ণু হোৱা দেখা যাব। এই ৰাশিৰ জাতক জাতিকাসকলৰ ঘৰুৱা দিশত কোনো শুভ কাৰ্যই আনন্দ প্ৰদান কৰিব। প্ৰেমত আকস্মিক সংযোগ আহিব পাৰে। দিনটোৰ শেষৰ ভাগত অৱসাদগ্ৰস্ত হ'ব। যান বাহনৰ ক্ষেত্ৰত সতৰ্কতা অৱলম্বন কৰক। আপুনি আজি অধিক জল আৰু ফল গ্ৰহণ কৰিবলৈ যত্ন কৰক। আপুনি ভগৱান সত্যনাৰায়ণৰ আৰাধনা কৰিলে শুভ সংকেত লাভ কৰিব পাৰিব। সিংহ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মুগা। শুভ সংখ্যা 7 আৰু 9। শুভ ধাতু হৈছে লোহা। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। এতিয়া আহিছোঁ কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ অধিকাৰী হোৱাসকলে খুব ব্যস্ততাপূৰ্ণভাৱে আজিৰ দিনটো পাৰ কৰিব, যদিও দিনটো আপোনাৰ বাবে শুভ। কৰ্মস্থানত তৎপৰতা বৃদ্ধি পাব। ব্যৱসায়ীসকলৰ আশা পূৰণ হ'ব। শত্ৰুৰ পৰিকল্পনা বিফল হোৱাৰ যুগ। আকস্মিক বন্ধু লাভে আপোনাক আজি আনন্দিত কৰিব। পাৰিবাৰিক দিশত সামান্য উত্তেজনাই বিৰাজ কৰিব পাৰে যদিও সেয়া অতি সহজেই শান্ত হ'ব। জীৱনসংগীৰ প্ৰতি প্ৰেম বৃদ্ধি পাব। ঘৰলৈ নতুন সম্পদ অহাৰ যুগ দেখা যায়। নিবনুৱাসকলে স্বাৱলম্বিতাৰ দিশত গুৰুত্ব দিলে লাভান্বিত হ'ব। ছাত্ৰ-ছাত্ৰীসকলে অধ্যয়নত বাধাৰ সন্মুখীন হ'ব পাৰে। স্বাস্থ্যৰ ক্ষেত্ৰত দিনটো আপোনাৰ বাবে মধ্যম। যান বাহনৰ ক্ষেত্ৰত সতৰ্কতা অৱলম্বন কৰক। আপোনাৰ আৰাধ্য দেৱতা গণেশক স্মৰণ কৰিলে আপুনি বহু বিপদৰ পৰা হাত সাৰিব পাৰিব, লগতে বিভিন্ন কৰ্মত কৃতকাৰ্যতা লাভ কৰিবলৈ সক্ষম হ'ব। কন্যা ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং গোলাপী। শুভ সংখ্যা 5, 8 আৰু 11। শুভ ধাতু হৈছে পান্না। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছোঁ তুলা ৰাশিলৈ।
তুলাৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো বিশেষ ভাল বুলিব নোৱাৰি। ৰাতিপুৱা সূৰ্যক প্ৰণাম কৰি কৰ্ম আৰম্ভ কৰক। আজিৰ দিনটো আপোনাৰ বাবে পৰিবেশৰ ওপৰত নিৰ্ভৰশীল, সেয়েহে প্ৰতিকূল পৰিবেশ ত্যাগ কৰি পাৰ্যমানে অনুকূল পৰিবেশত থিতাপি লওক। কৰ্মস্থানত আজিৰ দিনটোত আপুনি জটিলতাৰ সন্মুখীন হ'ব পাৰে, সেয়েহে প্ৰতিটো সিদ্ধান্তত আপুনি সজাগ আৰু সচেতন হৈ থাকক। ব্যৱসায়ত অনাহক জটিলতাৰ সন্মুখীন হ'ব যদিও তৎপৰ হ'লে সমস্যা সমাধান হ'ব। তুলা ৰাশিৰ অধিকাৰীসকলৰ আজিৰ দিনটোত বন্ধু বা আত্মীয়ৰ বিচ্ছেদ আহিব পাৰে। প্ৰেমত অশুভ কাৰকৰ বশৱৰ্তী হ'ব পাৰে, নিজকে সচেতন কৰি ৰাখক। পাৰিবাৰিক দিশত সংঘাতৰ সন্মুখীন হ'ব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি সচেতন হওক। মিছা বন্ধুৰ দ্বাৰা অৰ্থক্ষয় হ'ব পাৰে, গতিকে সাৱধান হৈ থাকক। নিবনুৱাসকলে অধ্যয়নত গুৰুত্ব প্ৰদান কৰক। প্ৰেমত ভুল বুজাবুজিৰ সৃষ্টি হ'ব পাৰে। ভ্ৰমণত বাধা। আজি আপুনি হনুমানৰ আৰাধনা কৰিলে জয়ৰ মুখ দেখিবলৈ সক্ষম হ'ব। তুলাৰাশিৰ অধিপতিসকলে দুৰ্গা মাক স্মৰণ কৰিলে অথবা দুৰ্গা মাক আৰাধনা কৰিলে বহু বিপদৰ পৰা হাত সাৰিব পাৰিব। আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। তুলাৰাশিৰ অধিপতিসকলৰ শুভ ৰং বেঙুনীয়া। শুভ সংখ্যা 5, 7 আৰু 15। শুভ ধাতু হৈছে তাম। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ যোৱা দুদিনৰ তুলনাত কৰ্ম আৰু অৰ্থৰ দিশত আজিৰ দিনটো শুভ যদিও আপুনি আজি যান বাহন আদিৰ পৰা সম্পূৰ্ণ সচেতনতা অৱলম্বন কৰা উচিত। প্ৰতিটো মুহূৰ্ততে আপুনি আজিৰ দিনটো সতৰ্কতাৰে চলিবলৈ যত্ন কৰক, কাৰণ অমনোযোগী হ'লে আপোনাৰ আজি দুৰ্ঘটনাৰ যোগ দেখা যায়। কৰ্মস্থানত আপোনাক আজি অতি চঞ্চল হোৱা দেখা যাব, আপুনি ধৈৰ্যশীল হ'বলৈ যত্ন কৰক। ব্যৱসায়ীসকলে হঠাতে অবাঞ্ছিত ঘটনাৰ সন্মুখীন হ'ব পাৰে, আপুনি তৎপৰতাৰে সিদ্ধান্ত গ্ৰহণ কৰিব পাৰিলে উপকৃত হ'ব। আজিৰ দিনটোত যিকোনো যাত্ৰা বা কৰ্মতে আপুনি শ্ৰী শ্ৰী গণেশ দেৱতা আৰু শ্ৰী শ্ৰী হনুমানক স্তুতি কৰি আৰম্ভ কৰক, তেতিয়া বেয়া দিশসমূহ আপোনাৰ পৰা আঁতৰি যাব। পাৰিবাৰিক দিশত আপুনি পৰিয়ালৰ সদস্যৰ সহানুভূতি লাভ কৰিবলৈ সক্ষম হ'ব। ছাত্ৰ ছাত্ৰী, নিবনুৱা আৰু প্ৰেমিকসকলৰ বাবে আজিৰ দিনটো মধ্যম। আপুনি দুৰ্গা মাক স্মৰণ কৰিলে কৰ্মক্ষেত্ৰত পাৰদৰ্শিতা অৰ্জন কৰিব পাৰিব। বৃশ্চিক ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং হালধীয়া আৰু সোণালী। শুভ সংখ্যা 6 আৰু 9। শুভ ধাতু হৈছে সোণ। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এইবাৰ আহিছোঁ ধনুৰাশিলৈ। ধনুৰাশিৰ অধিকাৰীসকলে আজিৰ দিনটোত আপোনাৰ আৰাধ্য দেৱতা বিষ্ণুৰ নাম লৈ দিনটো আৰম্ভ কৰক। কৰ্মক্ষেত্ৰত আপোনাৰ দক্ষতা আৰু কাৰ্যক্ষমতাই কৰ্মস্থলীত আপোনাক মৰ্যাদা বৃদ্ধি কৰিব। বাণিজ্যৰ লগত জড়িতসকলৰ সুনাম অৰ্জন কৰিবলৈ সক্ষম হ'ব। পাৰিবাৰিক দিশত সন্তুষ্টিয়ে শান্তি দিব। শত্ৰুৰ মুখত আজি আপোনাৰ সুনাম শুনা যাব। সন্তানৰ কৰ্মতৎপৰতাই
আপোনাক আনন্দিত কৰিব। নিৰ্মাণ কাৰ্যত তৎপৰতা বৃদ্ধি পাব। নিজৰ কাম তৎপৰতাৰে সম্পন্ন কৰিবলৈ যত্ন কৰক। নতুন পদক্ষেপত আপোনাৰ মনোযোগ বাঢ়িব। ছাত্ৰ-ছাত্ৰীসকলৰ উচ্চ শিক্ষাৰ পৰিকল্পনা বৃদ্ধি পাব। নিবনুৱাসকলে অধিক সপোন দেখাতকৈ অধিক কষ্টপ্ৰিয় হ'বলৈ যত্ন কৰক। প্ৰেমত আজি আপুনি অনাহক ভয় খাব পাৰে। স্বাস্থ্যৰ দিশত আজি আপোনাৰ মধ্যম। ধনুৰাশিৰ অধিপতিসকলে ভগৱান নাৰায়ণক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব। ধনুৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং মাখন আৰু ক্ৰীম। শুভ সংখ্যা 4 আৰু 6। শুভ ধাতু হৈছে ৰূপ। আপুনি যদি জীৱন যাত্ৰাৰ এই ৰাশিফল শিতানটো ভাল পায় তেন্তে নিশ্চয়কৈ লাইক কৰিব, আমি প্ৰেৰণা পাম। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো মকৰ ৰাশিলৈ। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ আজিৰ দিনটো সামগ্ৰিকভাৱে শুভ যদিও পৰিৱেশৰ বাধা আহিব পাৰে। কৰ্মক্ষেত্ৰত কঠোৰ পৰিশ্ৰমৰ সন্মুখীন হ'ব পাৰে। কোনো উচ্চপদস্থ বা সহকৰ্মীৰ দ্বাৰা প্ৰতাৰিত হোৱা দেখা যায়। আপুনি সহ্য কৰিলে পৰিস্থিতি নিয়ন্ত্ৰণ হৈ থাকিব। আপুনি আজিৰ দিনটোত ক্ৰোধ সম্বৰণ কৰিলে বিপদৰ পৰা হাত সাৰিব পাৰিব। ব্যৱসায়ত বাধাৰ সৃষ্টি দেখা যায়। ৰাজনীতিৰ লগত জড়িতসকলৰ উদ্বেগ বৃদ্ধি পাব। ছাত্ৰ-ছাত্ৰীসকলৰ মনোযোগ বৃদ্ধি পাব। নিবনুৱাসকলে ভৱিষ্যতক লৈ চিন্তিত হোৱা দেখা যাব। স্বাস্থ্যৰ দিশত আজিৰ দিনটো আপোনাৰ বাবে মধ্যম। আপুনি আৰাধ্য দেৱতা ভগৱান সদাশিৱক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বিপদমুক্ত হ'ব পাৰিব আৰু কৰ্মত সফলতা লাভ কৰিব পাৰিব। মকৰ ৰাশিৰ জাতক জাতিকাসকলৰ শুভ ৰং বেঙুনীয়া, নীলা আৰু আকাশী। শুভ সংখ্যা 6 আৰু 11। শুভ ধাতু হৈছে লো। আপোনাৰ এটা লাইকে আমাক প্ৰদান কৰিব পাৰে অধিক প্ৰেৰণা। সেয়েহে যদি ভিডিঅ'টি আপোনাৰ বাবে কাৰ্যকৰী বুলি অনুভৱ কৰে অনুগ্ৰহ কৰি লাইক কৰক। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক। আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এতিয়া আহিছো কুম্ভ ৰাশিলৈ। কুম্ভ ৰাশিৰ জাতক জাতিকাসকলে আজিৰ দিনটোত ভাতৃপ্ৰতিম ব্যক্তিৰ সুনামত গৌৰৱান্বিত হোৱা দেখা যাব। কৰ্মস্থলীত আপোনাৰ আজি উৎসাহ বৃদ্ধি পাব। কোনো জটিলতা আহিলেও সহকৰ্মীৰ সহযোগে উপকৃত কৰিব। আজি বহুদিনীয়া মনৰ আশা পূৰণ হ'ব। ব্যৱসায়ীসকলে পুৰণি বিনিয়োগৰ পৰা উপকৃত হ'ব পাৰে। সামাজিক আৰু ৰাজনৈতিক দিশত জড়িতসকলে আনৰ ওপৰত প্ৰভুত্ব বিস্তাৰৰ সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। দিনটোৰ প্ৰথম ভাগত মানসিক অৱসাদ আহিব পাৰে যদিও 2 বজাৰ পিছত মন ফৰকাল হোৱা দেখা যাব। পাৰিবাৰিক দিশত আপোনাক লৈ আজি পৰিয়ালৰ সদস্যসকলে গৌৰৱ অনুভৱ কৰিব। আপোনাক লৈ বন্ধুবৰ্গৰ মাজত উৎসাহ বৃদ্ধি পাব। নিবনুৱাসকলৰ ব্যস্ততা বৃদ্ধি পাব। প্ৰেমত পৰিৱেশে যোগাযোগৰ বাধা আনিব পাৰে যদিও প্ৰেম অটুট থাকিব। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো মধ্যম। দিনটোৰ আৰম্ভণিতে আপুনি শ্ৰী শ্ৰী গণেশৰ নাম লৈ আৰম্ভ কৰিলে অৰ্থ লাভ কৰিবলৈ সক্ষম হ'ব। আপুনি আপোনাৰ আৰাধ্য দেৱতা শিৱক স্মৰণ কৰিলে বিভিন্ন ক্ষেত্ৰত লাভৱান হ'ব পাৰিব। কুম্ভ ৰাশিৰ অধিপতিসকলৰ শুভ ৰং নীলা আৰু বেঙুনীয়া। শুভ সংখ্যা 7 আৰু 9। শুভ ধাতু হৈছে লোহা আৰু সীহা। আপোনাৰ এটা লাইকে আমাক প্ৰদান কৰিব পাৰে অধিক প্ৰেৰণা। সেয়েহে
যদি ভিডিওটি আপোনাৰ বাবে কার্যকরী বুলি অনুভব করে অনুগ্রহ করে লাইক কৰক। আপোনাৰ প্ৰতিদিনৰ ৰাশিফল আমি সদায় লৈ আহিম আপোনাৰ ওচৰলৈ। আপুনি যদিহে আমাৰ এই চেনেলটো ছাবস্ক্রাইব কৰা নাই তেন্তে কৰি থওক, আপুনি প্ৰতিদিনৰ ৰাশিফল প্ৰতিদিনে পাবলৈ সক্ষম হ'ব। ধন্যবাদ। এবাৰ আহিছো মীন ৰাশিলৈ। মীন ৰাশিৰ অধিপতিসকলে নতুন দায়িত্ব লাভ কৰিব পাৰে। আকস্মিক অৰ্থলাভৰ যোগ দেখা যায়। কৰ্মক্ষেত্ৰত আপোনাৰ আজি পদোন্নতি বা নতুন কৰ্মক্ষেত্ৰৰ চিন্তা আহিব। ব্যৱসায়ীসকলে আজি বিপদসংকুল স্থানতো অৰ্থলাভ কৰিবলৈ সক্ষম হ'ব। পাৰিবাৰিক দিশত স্বামী স্ত্ৰীৰ আত্মীয়তা বৃদ্ধিৰ যোগ। পিতৃ-মাতৃ বা জ্যেষ্ঠজনৰ স্বাস্থ্যৰ প্ৰতি সতৰ্ক হওক, অন্যথা অনাগত দিনত বিপদত পৰিব। ছাত্ৰ-ছাত্ৰীসকলৰ মনলৈ শান্তি আহিব। প্ৰেমত অনুকূল পৰিস্থিতিয়ে বিৰাজ কৰা দেখা যায়। নিবনুৱাসকলে সতৰ্ক হৈ নাথাকিলে সুযোগ হেৰুৱাব পাৰে, সেয়েহে নিজকে প্ৰস্তুত কৰি ৰাখক। স্বাস্থ্যৰ দিশত আপোনাৰ আজিৰ দিনটো মূৰৰ বিষজনিত কাৰণে সাময়িক অশান্তিৰ কাৰণ হ'ব পাৰে। আপুনি ৰাতিপুৱা সূৰ্য দৰ্শন বা সূৰ্য প্ৰণাম কৰা অভ্যাস আৰম্ভ কৰিলে কোনো শত্ৰুৱে আপোনাক অনিষ্ট কৰিব নোৱাৰে। আপুনি শনি দেৱতাক স্মৰণ কৰিলে অথবা আৰাধনা কৰিলে বহুতো দিশৰ পৰা লাভৱান হ'ব পাৰিব। আপুনি কৰ্মক্ষেত্ৰত কৃতকাৰ্যতা অৰ্জন কৰিবলৈ সক্ষম হ'ব। মীন ৰাশিৰ অধিপতিসকলৰ শুভ ৰং বগা আৰু নীলা। শুভ সংখ্যা 2, 5 আৰু 7। শুভ ধাতু হৈছে সোণ। এনেদৰেই আপোনাৰ ৰাশিৰ ফল আমি সদায়ে আপোনাৰ ওচৰলৈ আনিবলৈ যত্ন কৰিম। আপোনালোকৰ সেৱাই আমাৰ ধৰ্ম। কিবা যদি দিহা পৰামৰ্শ দিব বিচাৰে তেন্তে কমেণ্টত লিখি দিয়ক। আপোনাৰ পৰামৰ্শই আমাক অধিক কৰ্মশীল কৰিব। আপোনালোকে যদি আমাৰ এই শিতানৰ দ্বাৰা উপকৃত হৈছে তেন্তে আপোনাৰ বন্ধুবৰ্গ আৰু আত্মীয়কো ভিডিঅ'টি বিলাই দিয়ক, তেতিয়া তেখেতসকলো উপকৃত হ'বলৈ সক্ষম হ'ব। আপোনাৰ ৰাশিফল প্ৰতিদিনে জানিবলৈ অনুগ্ৰহ কৰি জীৱন যাত্ৰা চেনেলটো ছাবস্ক্ৰাইব কৰক আৰু কাষতে থকা বেল আইকনটো দবাবলৈ নাপাহৰিব। আপোনাৰ আজিৰ দিনটো শুভ হোৱাৰ কামনাৰে জীৱন যাত্ৰাৰ সমূহ পৰিয়ালে আজিলৈ লৈছোঁ বিদায়। ধন্যবাদ।